চলো নমস্কাৰ বন্ধুসকল, কি খবৰ? সকলো ভালে থাকে? আজি এটা ভাল খবৰ লৈছো আপোনালোকৰ মাজলে। ভাল খবৰটো আপোনালোকে টাইটেল আৰু থাম্বনেইল দেখি নিশ্চয় গম পালে। হয় বন্ধুসকল, প্ৰিয়ংকা ভাল বিভাগৰ এটি নতুন গীত আপোনালোকৰ সকলো মনত আছে, লৈ যাওঁ লৈ যাওঁ গীতটি। ভিডিঅ' আহি আছে আপোনালোকৰ মাজলে। ভিডিঅ'টো কেতিয়াকৈ ৰিলিজ দিব আৰু ইয়াত কোনে কোনে এক্টিং কৰিছে সকলো কথা জনাম। তাৰ গতিকে যাওঁ, অসমীয়া ফিল্মী গীতসমূহ আপডেট পাই থাকিবলৈ কৃষ্ণনাথ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপিব নাপাৰিব। তো বন্ধুসকল, আজি আমাৰ হাতত অলপ শ্বুটিঙৰ দৃশ্য আছে আৰু টিজাৰটো আছে, অলপ চাই লওঁ, তাৰপিছত কথা পাতি আছো। আহক, ইয়াত কোনে কোনে এক্টিং কৰিছে আৰু ভিডিঅ'টি আপোনালোকে কেতিয়াকৈ ইউটিউবৰ চেনেলত চাব পাৰিব। শ্বুটিঙৰ দৃশ্য আৰু টিজাৰটো চাই কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাৰিব। তো বন্ধুসকল, ইয়াত এক্টিং কৰিছে আপোনালোকৰ সকলো মৰমৰ আৰু মোৰ মৰমৰ উৎপল দাস। হয় বন্ধুসকল, উৎপল দাসক আপোনালোকে দেখা পাব, লগতে প্ৰিয়ংকা ভালিকো আপোনালোকে এই ভিডিঅ'টোত দেখা পাব। লগতে ভিডিঅ' ডাইৰেক্ট কৰিছে উদয় শংকৰ। আপোনালোকে সকলোৱে চিনি পায় উদয় শংকৰ খুব ভাল ভিডিঅ' ডাইৰেক্ট কৰিছে এই ভিডিঅ'টো। আৰু আপোনালোকে ইউটিউবৰ চেনেলত কেতিয়াকৈ পাব এতিয়াও আমাৰ হাতত আহি পোৱাহি নাই। যেনেকৈ পাম আপোনালোকক আপডেট জনাবলৈ চেষ্টা কৰিম। তো বন্ধুসকল, প্ৰিয়ংকা ভালি গীত শুনি আপোনালোকে কিমান ভাল পায় কমেণ্ট বক্সত জনাবলৈ নাপাৰিব। আৰু লৈ যাওঁ ভিডিঅ'টোৰ বাবে আপোনালোকে কিমান অপেক্ষা কৰি আছে কমেণ্ট বক্সত জনাবলৈ নাপাৰিব। যদি বহুত অপেক্ষা কৰি আছে, হেচটেগ ইয়েছ বুলি কমেণ্ট বক্সত দিবলৈ নাপাৰিব। তো বন্ধুসকল, আজি এটা সৰু ভিডিঅ' লৈ আহিলোঁ আৰু নেক্সট ভিডিঅ' লগ পাই আছোঁ। বাই বাই টাটা, জয় হিন্দ এণ্ড জয় আই অসম।